নির্বাচন এক্সপ্রেস স্টুডিওত মরস্মিতা গোস্বামী হিমাচলৰ মুখ্যমন্ত্রী সুখবিন্দর সিং সুখুর পদত্যাগ বিরোধী দলপতি তথা প্রাক্তন মুখ্যমন্ত্রী জয়রাম ঠাকুরের এই দাবি রাজ্যসভার নির্বাচনে স্পষ্ট করেছিল সরকারত নাই প্রয়োজনীয় সংখ্যা পুয়া মন্ত্রী বিক্রমাদিত্য সিংয়েও করেছিল পদত্যাগ সুখবিন্দর সিং সুখুয়েও ইঙ্গিত দিছিল পদত্যাগর হিমাচলত উপস্থিত হয়েছে কংগ্রেসের তত্ত্বাবধায়ক ইয়ার পূর্বে হিমাচল প্রদেশ সরকারে দাখিল করা বাজেট গৃহীত হবর এতিয়া ধনীভূতর বিপরীতে ভোটৰ দাবী কৰিছিল বিৰোধী বিজেপিয়ে বিজেপিৰ দাবী যে বাজেট গৃহীত হ'বৰ বাবে হোৱা গোপন ভোটে চৰকাৰৰ বাবে প্ৰয়োজন হোৱা বিধায়কৰ সংখ্যা আছে নে নাই সেয়া স্পষ্ট কৰিব লক্ষণীয়ভাৱে মাত্ৰ 68খন আসনযুক্ত হিমাচল বিধানসভাত বিজেপি বিধায়ক আছে 25গৰাকী তৎসত্ত্বেও জয়ী হ'ল বিজেপি প্ৰাৰ্থী বিজেপি প্ৰাৰ্থীয়ে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সৈতে সমসংখ্যক ভোট পোৱাত ছয় কংগ্ৰেছ বিধায়কৰ লগতে চৰকাৰৰ সমৰ্থনত থকা তিনি নিৰ্দলীয় বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটো স্পষ্ট হৈ পৰিল ৰাজ্যসভাৰ নিৰ্বাচনে হিমাচল চৰকাৰক সংকটত পেলোৱাৰ সময়ছোৱাতেই আজি পুৱাই বিৰোধী দলৰ নেতা জয়ৰাম ঠাকুৰে ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰৰ হাতত প্ৰয়োজনীয় সংখ্যা নাই বুলি দাবী কৰিছিল আৰু এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে পদত্যাগৰ যেন যোৱাৰ হৈছে এবাৰ হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৰ পদত্যাগ বিৰোধী দলপতি তথা প্ৰাক্তন মুখ্যমন্ত্ৰী জয়রাম ঠাকুরে দাবি করেছে যেহেতু ভারতত সরকারত যেহেতু প্রয়োজনীয় সংখ্যা নাই এয়া রাজ্যসভার নির্বাচনে সেই কথা স্পষ্ট করে দিছিল আর পুয়া মন্ত্রী বিক্রমাদিত্য সিংয়েও পদত্যাগ করে সুখবিন্দর সিং সুখুয়েও ইঙ্গিত দিছিল পদত্যাগর আর ইতিমধ্যেই পদত্যাগ করেছে ইতিমধ্যে কংগ্রেসের তত্ত্বাবধায়ক উপস্থিত হয়েছে হিমাচলত যাতে সমগ্র বিষয় আলোচনা কৰিব পাৰে ইয়াৰ পূৰ্বে হিমাচল প্ৰদেশ চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী জনাইছিল বিৰোধী বিজেপিয়ে আৰু এই মুহূৰ্তত মুকুন্দ মাধৱ নেওগ আছে নিউজ ডেস্কৰ পৰা আমাৰ জ্যেষ্ঠ সাংবাদিক মুকুন্দ হিমাচলত কেনেধৰণৰ এতিয়া ৰাজনৈতিক বতাহ বলিছে আমি আপোনাৰ পৰা জানিব বিচাৰিম ৰশ্মিতা কালি যে ৰাজ্যসভা নিৰ্বাচন অনুষ্ঠিত হৈ গ'ল সেই ৰাজ্যসভা নিৰ্বাচনৰ পাছতে প্রতিটি মুহূর্ততে হিমাচলের রাজনৈতিক সমীকরণ সলনি হয়ে আছে আর আজি এই মুহূর্তে একটা খবর আছে যে হিমাচলের যেগুলোকী মুখ্যমন্ত্রী সুখবিন্দর সিং সুখুয়ে পদত্যাগর ইঙ্গিত দিছে অর্থাৎ ইতিমধ্যে স্পষ্ট হয়ে পড়ছে যে সরকার প্রয়োজনীয় সংখ্যা নাই যেহেতু হিমাচল প্রদেশ 68খন আসন আছে আর তারপরে যি প্রয়োজনীয় সংখ্যা 40খন হাতত আছিল কিন্তু বর্তমান কালি যে রাজ্যসভা নির্বাচন হয়ে গেল 40খন আসন থাকার পিছতো 40খন নিজের আসন আছিল তার উপরেও তিনগী নির্দলীয় বিধায়কে সমর্থন আগবাইছিল তারপিছতো কিন্তু যে রাজ্যসভা নির্বাচন অনুষ্ঠিত হল কংগ্রেসের যেগুলি প্রার্থী আছিল অভিষেক মিনু সিংভি এগারী রাষ্ট্রীয় পর্যায়ের নেতা পরাস্ত হল আসলে পরাজয় এনেকা হল যে দুইটা দল কংগ্রেস আর বিজেপি উভয় প্রার্থীয় সমান সংখ্যক ভোট লাভ করলে যত বিজেপির সংখ্যা আছিল যথেষ্ট কম আছিল 25খন আছিল বিজেপির হাতত এমএলএ আছিল 25খন তৎসত্ত্বেও কিন্তু সমসংখ্যক ভোট লাভ করলে আর তারপর লটারির যোগে বিজেপির প্রার্থীগী জয়ী হল কিন্তু যদিও লটারির যোগে অভিষেক মিনি সিংহ বা কংগ্রেসের নেতাগীর যদি জয় হল হেতেনো তথাপি যেহেতু রাজ্যসভা নির্বাচনত সমসংখ্যক ভোট লাভ করলে এটা স্পষ্ট করে দিলে যে সরকারকরণের হাতত প্রয়োজনীয় সংখ্যা নাই আর তারপিছতে বিজেপির যেগুলি বিধায়িনী দলের নেতা তথা প্রাক্তন মুখ্যমন্ত্রী জয়রাম ঠাকুর রাজ্যপালক সাক্ষাৎ করলে রাজ্যপালক সাক্ষাৎ করে দাবি করলে যেহেতু রাজ্যসভা নির্বাচনে এটা স্পষ্ট হয়ে পড়েছে যে সরকারখনের হাতত প্রয়োজনীয় সংখ্যা নাই গতি এই সরকারখন ভঙ্গর রাজ্যপালক জানালে আর একটা সময়তে যেহেতু ইতিমধ্যে সুখবিন্দর সিং সুখুর সরকারে বাজেট দাখিল করেছিল সেই বাজেট অনুমোদনের গৃহীত হবর যে প্রয়োজনীয় ধনীভূত লাগে সেই ধনীভূতর বিপরীতে বিজেপিয়ে সংখ্যা নাই বলে বিরোধী বা শাসকীয় পক্ষের সংখ্যা নাই বলে ভোটর ব্যবস্থা করবল গোপন বেলটে ভোটর ব্যবস্থা করবলে কলে এই দাবির পিছতে আজি বিধানসভা যথেষ্ট হুলস্থির পরিস্থিতি সৃষ্টি হল বিধানসভার অধ্যক্ষ 15গাক বিজেপির জয়রাম ঠাকুরকে ধরে 25জন বিধায়ক বিধানসভার বাহিরলোক বহিষ্কার করলে বা দিনটির নিলম্বন করলে বাহির প্রতিবাদ সাব্যস্ত করলে কিন্তু একটা সময়তে যেহেতু স্পষ্ট হয়ে পড়লে কালি ভোট গ্রহণের পিছতে 7 বা 8গী এই সংখ্যা এটাও ক্লিয়ার হওয়া নাই তথাপিও 7-8গী কংগ্রেস বিধায়ক তারপর লওয়া হয়েছিল আর বর্তমান পঞ্চকুলাত আছে বলে আমার হাতলে তথ্য আছে যেহেতু 8গী বা 7গী হলেও 7গী যেটা কমি গেল গতি হাতত প্রয়োজনীয় যে
35 গৰাকী বিধায়ক লাগিব সেই সংখ্যা কমি যোৱাৰ লগে লগে চৰকাৰখন থৰক বৰক হৈ পৰিল আৰু এনে ক্ষেত্ৰত সুখবিন্দৰ সিং মুখ্যমন্ত্ৰীগৰাকীৰ পদত্যাগৰ বাহিৰে গত্যন্তৰ নাই ইতিমধ্যে কংগ্ৰেছৰ পৰ্যবেক্ষক আপুনি ইতিমধ্যে জনাইছে হিমাচললৈ ৰাওনা হৈছে তেওঁলোকে পৰিস্থিতি চাব যদি এই বিধায়কসকলে একগোট কৰিব পাৰে নাই তেওঁলোকে শেষ প্ৰচেষ্টা চাব যদি নহয় তেতিয়াহ'লে সুখবিন্দৰ সিং চুকুৰ হাতত পদত্যাগৰ বাহিৰে গত্যন্তৰ নাই ৰাজনৈতিক বতাহ সমীকৰণ ঘনে ঘনে সলনি হোৱা পৰিলক্ষিত হৈছে হিমাচল প্ৰদেশত আৰু যিহেতু কংগ্ৰেছৰ তত্বাৱধায়ক বৰ্তমান তাত গৈ উপস্থিত হৈছেগৈ আৰু বিধায়কসকলৰ সৈতে তেওঁলোকে বৈঠকত মিলিত হ'ব বা আলোচনা কৰিব যে কেনেধৰণে এই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিব পৰা যায় আৰু যদিহে নহয় তেতিয়াহ'লে সুখবিন্দৰ সিং চুকুৱে পদত্যাগ কৰিবলৈ বাধ্য হ'ব কংগ্ৰেছৰ পৰা পদত্যাগ কাৰ্যকৰী সভাপতি ৰাণা গোস্বামী এ আই চি চিলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰি কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি তথা সক্ৰিয় সদস্য পদৰ পৰা পদত্যাগ কৰিলে ৰাণা গোস্বামীয়ে কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক কে চি বেণুগোপাললৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিলে ৰাণা গোস্বামীয়ে 1 মাৰ্চত বিজেপিত যোগদান কৰিব ৰাণা গোস্বামী বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত দিল্লীৰ বিজেপিৰ মুখ্য কাৰ্যালয়ত যোগদান কৰিব ৰাণা গোস্বামী পূৰ্বতেও তেওঁ সকলো সাংগঠনিক দায়িত্বৰ পৰা অব্যাহতি বিচাৰি পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছিল আৰু এইবাৰ এনেদৰে প্ৰাথমিক সদস্য পদৰ পৰাও পদত্যাগ কৰিছে ৰাণা গোস্বামী কংগ্ৰেছৰ পৰা পদত্যাগ ৰাণা গোস্বামীৰ ইতিমধ্যে এ আই চি চিলৈ এখন পদত্যাগ পত্ৰ তেওঁ প্ৰেৰণ কৰা পৰিলক্ষিত হৈছে আৰু ফালে বিজেপিত গৈ গংগা স্নান কৰিব বিচাৰিছে ৰাণা গোস্বামীয়ে কংগ্ৰেছত বহুতো সুযোগ লাভ কৰিছিল গোস্বামীয়ে ৰাণা গোস্বামীৰ পদত্যাগ দলটোৰ বাবে এক বৃহৎ ক্ষতি নেতা খহিছে কিন্তু তৃণমূল পৰ্যায়ত এতিয়াও খহনীয়া হোৱা নাই বুলি মন্তব্য আগবঢ়ালে দেৱব্ৰত শইকীয়াই ৰাণা গোস্বামী ডাঙৰীয়াই পদত্যাগ কৰিছে তেখেতক আপোনালোকে সুধিব লাগিব কি কাৰণে তেখেতে পদত্যাগ কৰিলে কংগ্ৰেছত থাকি তেখেতে কি কি অসুবিধা পাইছিল নে অন্য ব্যক্তিগত কাৰণত গ'ল এই কথাখিনি আমি জনাটো দৰকাৰ গণতন্ত্ৰ শক্তিশালী হ'ব লাগে গণতন্ত্ৰ বিৰোধী থাকিব লাগে আৰু সেই গতিকে মই কওঁ ৰাণা গোস্বামীয়ে ব্যক্তিগত কাৰণত গ'ল নে বিৰোধী দলৰ ভূমিকাত অসন্তুষ্ট হৈ গ'ল এই কথাখিনি জানিলে আমাৰ দেশ মজবুত হ'ব গণতন্ত্ৰ মজবুত হ'ব সেই গতিকে ৰাণা গোস্বামী ডাঙৰীয়াই এখন প্ৰেছ কনফাৰেঞ্চ কৰি তেখেতৰ কংগ্ৰেছৰ ইমান তেখেতৰ যি বহুদিনীয়া সম্পৰ্ক এই সম্পৰ্ক কিয় ত্যাগ কৰিলে এই কথাটো ৰাজহুৱা কৰা উচিত তেখেতক মই 1985 চনমানৰ পৰাই জানো তেখেতে তৃণমূল পৰ্যায়ত জিলা পৰিষদৰ সদস্য হৈছিল জিলা পৰিষদৰ চেয়াৰমেন হৈছিল মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ সোঁহাত বাঁওহাত বুলি ক'লেও বোধ কৰোঁ ভুল নহ'ব যিহেতু মুখ্যমন্ত্ৰী ডাঙৰীয়া যোৰহাটৰ পৰা অসমৰ মুখ্যমন্ত্ৰী হৈছিল মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ বহুখিনি কাম ৰাণা গোস্বামী ডাঙৰীয়াৰ দ্বাৰা সম্পাদন হৈছিল বুলি সেই সময়ৰ কংগ্ৰেছৰ নেতাসকলে কয় তাৰপিছতো এনেকৈ আমি বিৰোধীত থকা সময়ত বিৰোধী শক্তিক দুৰ্বল কৰি তেখেতে ত্যাগ কৰি যোৱাটো কাৰণটো জনা উচিত ৰাণা গোস্বামী যে যাব সেইটো আজিৰ কথা নহয় কংগ্ৰেছত থাকি হিমন্ত বিশ্ব শৰ্মাক খবৰ দি থকা ৰাণা গোস্বামীয়ে বিজেপিলৈ যোৱাটোৱেই মংগল হৈছে আৰু 2-3 জন যাব যাওক যি কৰে ঈশ্বৰে ভালেই কৰে যোৰহাটত নতুন মুখৰ ব্যক্তিয়ে সুবিধা পাব হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাৰ লগত আমি নাই ৰাণা গোস্বামী ডাঙৰীয়া যে যাব এইটো আজিৰ কথা নহয় মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টা মুখ্যমন্ত্ৰীৰ অতি ঘনিষ্ঠ আৰু বিশ্বাসী ব্যক্তি মুখ্যমন্ত্ৰীৰ প্ৰেছ উপদেষ্টাৰ লগত যদি আপোনালোকে 1 ঘণ্টা দৈনিক কথা পাতে তাৰমানে আপোনালোকে যে মুখ্যমন্ত্ৰীৰ লগত আমাৰ যে ৰাজীৱ ভৱনৰ পৰা খবৰ পাওঁ বুলি কয় এইসকল নেতাই এই খবৰবিলাক দি থাকে ৰাণা গোস্বামী ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়াৰ লগত কিবা লাগি পেলাই যে গৈছে এইটো নিমিত্ত মাত্ৰহে তেওঁ হিমন্ত বিশ্ব শৰ্মাৰ লগত বহুদিনৰ পৰা সম্পৰ্ক বৰ্তাই ৰাখিছে আৰু সেই সম্পৰ্কৰ বহিঃপ্ৰকাশ এতিয়া কৰিছে সময় অহা নাছিল কাৰণে দলটোক আৰু অলপ থচ নচ কৰি পেলাই তেওঁলোক ওলাই গৈছে কিন্তু এটা কথা কেতিয়াবা ব্লেছিং ইন ডিছগাইজ বুলি কয় যি কৰে ঈশ্বৰে ভালৰ কাৰণে কৰে ৰাণা গোস্বামী ডাঙৰীয়া গুচি গৈছে যোৰহাটত আৰু ভাল বেকগ্ৰাউণ্ড থকা ৰাণা গোস্বামীৰ দৰে তাতকৈ ভাল নেতৃত্বৰ প্ৰয়োভাৱ হ'ব আহিব গতিকে মোৰ বিশ্বাস দলত থাকি ঘৰ বিবিখনৰ কাম কৰা যিসকল মানুহ আছে ৰাইজে চাই আছে তেওঁলোকক আপোনালোকে গম পাব আৰু 2-4 জন মানুহ যাব আজি যেনেকে পীযুষ হাজৰিকাৰ টুইটত আমি ক'লো যে আমি পীযুষ হাজৰিকাৰ লগত হিমন্ত বিশ্ব শৰ্মাৰ নেক্সাছৰ লগত নাই
সকলোৱে স্থিতি স্পষ্ট কৰাটো ভাল, এই স্পষ্ট কৰি দিলে ভাল হ'ব। থাকি খাই এতিয়া কংগ্ৰেছকে গালি পাৰিছে, পৰত্যাগ কৰোঁতে কংগ্ৰেছ দলৰ পেট ব্যৱহাৰ কৰাটো দুৰ্ভাগ্যজনক, কংগ্ৰেছ কেতিয়াও নাইকিয়া নহয়, কংগ্ৰেছৰ শিপা বহুত মজবুত, বিজেপিৰ বিকল্প দল হ'ল কংগ্ৰেছ, সেয়েহে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছ ধ্বংস কৰিবলৈ লক্ষ্য কৰি লৈছে, এই মন্তব্য কংগ্ৰেছ নেত্ৰী প্ৰণতি ফুকন। আজি অসমৰ মন্ত্ৰীসকলে কংগ্ৰেছক হাথিয়াৰ কৰি লৈছে, কাৰণ তেওঁলোকে ভয় খাইছে কংগ্ৰেছক, তেওঁলোকে জানে যে বিজেপিক উফৰাবলৈ হ'লে ভাৰতবৰ্ষত এটাই দল, কংগ্ৰেছ দল, আৰু এই কংগ্ৰেছ দলটোক কেনেকৈ আমি নাইকিয়া কৰিব পাৰোঁ, কেনেকৈ হেয় কৰিব পাৰোঁ, তাৰ কাৰণে তেওঁলোকে অহৰহ কাম কৰি আছে। পৰা বিজেপিলৈ গৈছে বা কোনোবা দললৈ গৈছে আমিও দেখিছোঁ আপোনালোকৰ জৰিয়তে, তেওঁ আজি যিখন পেড ব্যৱহাৰ কৰিছে আপোনালোকে চাইছেনে, তাত লিখিছে যে তেওঁ ৱৰ্কিং প্ৰেচিডেণ্ট আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ পেড লৈছে। তেওঁ সেইটোও নাজানে নেকি, যেতিয়া তেওঁ ৰিজিগনেশ্যন দিছে এখন হোৱাইট কাগজত দিব লাগিছে, তেওঁ নিজৰ পেডত দিব লাগিছিলে, ৰাণা গোস্বামী কি হয় কি নহয় সেইটো পিছৰ কথা, কিন্তু আজি কংগ্ৰেছ দলৰ পেডত তেওঁ ইউজ কৰি পেলাই ৰিজিগনেশ্যন দিছে, তাতকৈ আৰু দুৰ্ভাগ্যজনক ধৃষ্টতা একো নাই। আৰু ফালে আজিৰ এই বিৰোধী ঐক্য মঞ্চৰ এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হ'ব বিয়লি 4 বজাত, সদায় লিলিত অনুষ্ঠিত হ'ব এইখন বৈঠক। বৈঠকত থাকিব ভূপেন কুমাৰ বৰা, দেৱব্ৰত শইকীয়া, ৰকিবুল হুছেইন, অখিল গগৈ, মনোৰঞ্জন তালুকদাৰে ল'ব অংশ ল'ব লুৰিণজ্যোতি গগৈ, জগদীশ ভূঞা আৰু অজিত কুমাৰ ভূঞা। অনাগত লোকসভা নিৰ্বাচনক লৈ তৎপৰ বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব। আজি নতুন দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত অসমসহ দেশৰ বিজেপি শাসিত 8 ৰাজ্যৰ মুখ্যমন্ত্ৰী তথা ৰাজ্যিক নেতৃত্বৰে কোৰ কমিটীৰ বৈঠক অনুষ্ঠিত হ'ব। অসম, উত্তৰাখণ্ড, মধ্যপ্ৰদেশ, গুজৰাট, ঝাৰখণ্ড লগতে আন 3 ৰাজ্যৰ নেতৃত্বৰে হ'ব কোৰ কমিটীৰ বৈঠক। এই বৈঠকতে 8 ৰাজ্যৰ লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী চূড়ান্ত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ সভাপতিত্বত হ'বলগীয়া বৈঠকখনত উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ, ৰাষ্ট্ৰীয় সাধাৰণ সম্পাদক বি এল সন্তোষ। ইয়াৰ পূৰ্বে শনিবাৰে লোকসভা নিৰ্বাচনৰ বাবে 5 ৰাজ্যৰ প্ৰাৰ্থী বাছনি সন্দৰ্ভত বিজেপিৰ কোৰ কমিটীৰ বৈঠক অনুষ্ঠিত হৈছিল। এই বৈঠকত প্ৰতিখন ৰাজ্যৰ সন্দৰ্ভত পৃথকে পৃথকে হৈছিল আলোচনা। আজিৰ বৈঠকে হয়তো বিজেপিৰ প্ৰাৰ্থী নিৰ্বাচন সন্দৰ্ভত চলি থকা গুণাগথাৰ অন্ত পেলাই এখন চূড়ান্ত তালিকা পোহৰলৈ আনিব। ফালে বিজেপিৰ 12টাকৈ সমষ্টিৰ প্ৰাৰ্থী তালিকা শ্বৰ্টলিষ্ট কৰা হৈছে। 4টা সমষ্টিত 1জনীয়া হৈছে তালিকা, 8টা সমষ্টিত 2জনীয়া তালিকা। প্ৰাৰ্থী তালিকা লৈ দিল্লীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আজি নতুন দিল্লীত বিজেপিৰ মুখ্য কাৰ্যালয়ত হ'ব কোৰ কমিটীৰ বৈঠক। বৈঠকত উপস্থিত থাকিব অসম ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতা, কোৰ কমিটীৰ বৈঠকত উপস্থিত থাকিব বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা, উপস্থিত থাকিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু সাংগঠনিক সম্পাদক বি এল সন্তোষ। আৰু চূড়ান্তভাৱে 5টা সমষ্টিৰ প্ৰাৰ্থীৰ তালিকা। গুৱাহাটীত চৰ্চাত সৰ্বানন্দ সোণোৱালৰ নাম, কুইনুজা, ৰাণা প্ৰতাপ কলিতা শক্তিশালী নাম হিচাপে বিবেচিত হৈছে। মেয়ৰ মৃগেন শৰণীয়া, মুখপাত্ৰ উৰ্মি ডেকাকে ধৰি 20জনৰ আবেদন ইতিমধ্যে পৰিছে এই সমষ্টিৰ বাবে। কৰিমগঞ্জত শীৰ্ষত আছে মুন স্বৰ্ণকাৰৰ নাম। কুইনুজা প্ৰাৰ্থিত্ব বঞ্চিত হ'লে একমাত্ৰ মহিলা প্ৰাৰ্থী হ'ব মুন স্বৰ্ণকাৰ। কামাখ্যা প্ৰসাদ তাছা ৰাজ্যসভাৰ পৰা লোকসভালৈ অনাৰ প্ৰস্তুতি লোৱা হৈছে। কাজিৰঙা সমষ্টিত চৰ্চাত আছে দীপ্তু ৰঞ্জন শৰ্মাৰ নাম। বৰপেটা সমষ্টি অগপক এৰি দিয়াৰ সিদ্ধান্ত হ'ব পাৰে আজিৰ এই বৈঠকত। শিক্ষাবিদ ৰঞ্জিত ডেকা হ'ব পাৰে বৰপেটা সমষ্টিৰ প্ৰাৰ্থী। আৰু দলৰ বাবে দিনে নিশাই কাম কৰিছো, টিকট দিবলৈ দলক অনুৰোধ জনাইছো। ডিব্ৰুগড় লোকসভা সমষ্টিৰ প্ৰাৰ্থীত্বক লৈ এই গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে ৰামেশ্বৰ তেলীয়ে। আশা ৰথ চাই ৰামেশ্বৰ তেলীক বিৰোধিতা কৰি থকাৰ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰি নিৰ্বাচনৰ সময়ত এইবোৰ চলেই বুলি মন্তব্য কৰিলে মন্ত্ৰীগৰাকী। লোকসভা সমষ্টিটোত যোনে নুঠক 100% জিকিব আৰু আগতকৈ বেছি ভোটত জিকিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ প্ৰধানমন্ত্ৰী হ'বই তৃতীয়বাৰ। আৰু নিশ্চয় ইলেকশ্যন সময়ত বহুত মানুহে টিকেটো বিচাৰে, বহুত ধৰণৰ কথাও আহে, এনেকুৱা নহয়। আৰু সেইকাৰণে ময়ো এজন পাৰ্টীৰ ইতিমধ্যে মই কৈছোঁ যে পাৰ্টীৰ এজন পুৰণা কাৰ্যকৰ্তা, মই ক'লোঁ 98ত মই পাৰ্টীত আহিছিলোঁ, 5 বাৰ ইলেকশ্যন খেলিছোঁ, 4 বাৰ জিকিছোঁ আপোনালোকৰ আশীৰ্বাদত, এবাৰ হাৰিছোঁ আৰু নিশ্চয় এইবাৰো
মোৰ ফালৰ পৰা পাৰ্টিক মই অনুৰোধ জনাম যে এইবাৰ মোক প্ৰাৰ্থিত্ব দিব লাগে বুলি। আৰু নিশ্চয় আমাৰ পাৰ্টিৰ কাৰ্যকৰ্তাসকল যথেষ্ট কষ্ট কৰিছে, বহুত কাম হৈছে ডিব্ৰুগড় লোকসভা সমষ্টিত। তাৰ উদাহৰণ মোৰ পিছফালে থকা অফিচটোৱে প্ৰমাণ। আজি 20 লাখ টকা দি আজি আমি ডিগবৈৰ সমষ্টিৰ টিংৰাই যিটো আমাৰ মণ্ডল বুলি কোৱা হয় তাৰ এটা সুন্দৰ এটা কাৰ্যালয় আজি আমি উদ্বোধন কৰিছোঁ। আৰফালে মন্ত্ৰী নন্দিতা গাৰলোচাক দিল্লীলৈ তলব কৰা হৈছে। ডিফু সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী হৈছে নন্দিতা গাৰলোচা। দিল্লীলৈ উৰা মাৰিছে নৱ দলে দিলীপ শইকীয়া। এই মুহূৰ্তৰ খবৰ আমি জনাইছোঁ যে মন্ত্ৰী নন্দিতা গাৰলোচাক দিল্লীলৈ তলব। ডিফু সমষ্টিৰ সম্ভাব্য প্ৰাৰ্থী হৈছে নন্দিতা গাৰলোচা। দিল্লীলৈ উৰা মাৰিছে নৱ দলে দিলীপ শইকীয়া। ৰাজ্যসভা নিৰ্বাচনত হোৱা ক্ৰছ ভোটিঙে জোকাৰিছে হিমাচল প্ৰদেশ চৰকাৰ। হিমাচল প্ৰদেশ চৰকাৰে দাখিল কৰা বাজেট গৃহীত হ'বৰ বাবে এতিয়া ধনী ভোটৰ বিপৰীতে ভোটৰ দাবী কৰিছে বিৰোধী বিজেপিয়ে। বিজেপিৰ দাবী যে বাজেট গৃহীত হ'বৰ বাবে হোৱা গোপন ভোটে চৰকাৰৰ বাবে প্ৰয়োজনীয় হোৱা বিধায়কৰ সংখ্যা আছে নে নাই সেয়া স্পষ্ট কৰিব। লক্ষণীয়ভাৱে মাত্ৰ 68খন আসনযুক্ত হিমাচল বিধানসভাত বিজেপিৰ বিধায়ক আছে 25গৰাকী। তৎসত্ত্বেও জয়ী হ'লে বিজেপি প্ৰাৰ্থীয়ে কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সৈতে সমসংখ্যক ভোট পোৱা 6 কংগ্ৰেছ বিধায়কৰ লগতে চৰকাৰৰ সমৰ্থনত থকা 3 নিৰ্দলীয় বিধায়কে বিজেপি প্ৰাৰ্থীক ভোট দিয়াটো স্পষ্ট হৈ পৰিছে। ৰাজ্যসভা নিৰ্বাচনে হিমাচল চৰকাৰৰ সংকটত পেলোৱাৰ সময়ছোৱাতেই আজি পুৱাই বিৰোধী দলৰ নেতা জয়ৰাম ঠাকুৰে ৰাজ্যপালক সাক্ষাৎ কৰি চৰকাৰৰ হাতত প্ৰয়োজনীয় সংখ্যা নাই বুলি দাবী কৰিছে। ইফালে মঙলবাৰে ৰাজ্যসভাৰ ভোটদানৰ পাছতে 7-8গৰাকীকৈ কংগ্ৰেছ বিধায়কক বিজেপিয়ে অপহৰণ কৰাৰো অভিযোগ উত্থাপন হৈছে। চি আৰ পি এফৰ গাড়ীত উঠাই বিধায়ককেইজনক হাৰিয়ানালৈ লৈ যোৱা হৈছে বুলি অভিযোগ আনিছে কংগ্ৰেছে। বিজেপিৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ আনিছে হিমাচলৰ মুখ্যমন্ত্ৰী সুখবিন্দৰ সিং সুখুৱে। মুখ্যমন্ত্ৰীগৰাকীৰ অভিযোগ বিজেপিয়ে হিমাচলৰ চৰকাৰ পতন ঘটোৱাৰ ষড়যন্ত্ৰ ৰচিছে। 68জনীয়া বিধানসভাত কংগ্ৰেছৰ বিধায়ক আছে 40জন। বিজেপিত যোগদান কৰিব পাৰে অপহৃত বিধায়ককেইজনে। একে সময়তে হিমাচল প্ৰদেশত কংগ্ৰেছ প্ৰাৰ্থী অভিষেক মনু সিং মীৰ পৰাজয়ে আন এগৰাকী কংগ্ৰেছী নেতাৰ কেৰিয়াৰ অন্ত পেলোৱা বুলি চৰ্চিত হৈছে। আৰু হিমাচলৰ বিজেপি নেতাই চৰকাৰৰ হাতত প্ৰয়োজনীয় সংখ্যা নথকাৰ অভিযোগ তুলি ৰাজ্যপালক সাক্ষাৎ কৰাৰ কথা ব্যক্ত কৰিছে। ইয়াৰ লগতে সময় হৈছে নিৰ্বাচন এক্সপ্ৰেছৰ পৰা এটা বিদায় লোৱাৰ। নমস্কাৰ।